নমস্কাৰ, আমি লাষ্ট ক্লাছত শিকিছিলোঁ গৰিষ্ঠ সাধাৰণ উৎপাদক শিকিছিলোঁ, গ সা উ শিকিছিলোঁ। আজি লঘিষ্ঠ সাধাৰণ গুণিতক আমি কি বস্তু শিকিম? ইয়াত তিনিটা শব্দ আছে, লঘিষ্ঠ সাধাৰণ গুণিতক। আমাৰ শেষৰ ফালে আমাৰ দুটা বস্তু আছে, সাধাৰণ গুণিতক আমি সাধাৰণ গুণিতক আমি গম পাওঁ। এতিয়া লঘিষ্ঠ সাধাৰণ গুণিতক কি আমি চাম। যেনে আমাক দুটা হেৰিলে সংখ্যা দিছে তিনি আৰু পাঁচ, ঠিক আছে। তো তিনি আৰু পাঁচৰ আমি যদি গুণিতকবিলাক উলিয়াওঁ, যেনে আমাৰ তিনিৰ আমাৰ গুণিতক কি হয়, তিনি হয় ছয়, ন, বাৰ, পোন্ধৰ, ওঠৰ, একৈছ, চৌব্বিছ, সাতাইছ, ত্ৰিছ, এনেকৈ আছে আৰু তেত্ৰিছ, বেলেগ বেলেগ বহুত আছে, আমি সেই ইপিনে আমি লিখা নাই আৰু। আকৌ একেদৰে মই যদি পাঁচৰো যদি চাওঁ এনেকৈ গুণিতকবিলাক, পাঁচৰ গুণিতক কি হয়, পাঁচ, দহ, পোন্ধৰ, বিছ, পঁচিছ, ত্ৰিছ, এইফালে আকৌ আহিব পঁয়ত্ৰিছ, চল্লিছ, পঞ্চল্লিছ, এনেকৈ আহি থাকিব। তো এতিয়া তিনি আৰু পাঁচৰ যদি মই সাধাৰণ গুণিতক বিচাৰিব যাওঁ, আমি কি পাম? প্ৰথমতে পাম পোন্ধৰ, কাৰণ পোন্ধৰৰ আগত সাধাৰণ একো নাই। যেনে তিনি আৰু পাঁচ বেলেগ, ছয় আৰু দহ আছে, ন আৰু নাই মিলা, বাৰৰ লগত দহ আৰু পাঁচটো মিলা নাই। প্ৰথম কোনটো মিলিছে? পোন্ধৰ আৰু পোন্ধৰটো মিলিছে, তো লিখিছোঁ। নেক্সট কোনটো মিলিব? সেনেকৈ ত্ৰিছ আৰু ত্ৰিছটো মিলিব, তাৰপিছত এনেকৈ ফৰ্টি ফাইভ মিলিব। তো এনে এইবিলাক হ'ল কি থাকি আমাৰ তিনি আৰু পাঁচৰ সাধাৰণ গুণিতক। ইয়াৰ ভিতৰত আমাক এটা শব্দ কৈছে এতিয়া কি, লঘিষ্ঠ সাধাৰণ গুণিতক। তো লঘিষ্ঠ মানে হ'ল আটাইতকৈ সৰু। এইবিলাকৰ ভিতৰত আমি যিবিলাক সাধাৰণ গুণিতক পাইছোঁ, পোন্ধৰ, ত্ৰিছ, পঞ্চল্লিছ, আটাইতকৈ কি পাইছোঁ সৰু মই, পোন্ধৰ পাইছোঁনে? তো পোন্ধৰটো হ'ব কি, লঘিষ্ঠ সাধাৰণ গুণিতক বা লসাগু। আৰু ইয়াক উলিওৱা বিভিন্ন নিয়ম আছে, আমি নিয়মবিলাক পিছত লাহে লাহে শিকিম।